নিজেতিন অসম নর্থ ইষ্টৰ সমূহ দৰ্শকক নমস্কাৰ জনাইছো। মই সাংবাদিক বিপুল বৰ্মনে। আৰু এই মুহূৰ্তত আজিৰ দিনটোৰ ৰাজনীতি আটাইতকৈ ডাঙৰ খবৰ যে প্ৰাক্তন শিক্ষামন্ত্ৰী তথা প্ৰাক্তন সাংসদ ৰিপুণ বৰা তেখেত অসম তৃণমূল কংগ্ৰেছৰ সভাপতি আছিলে। তেখেতে কিছু সময় আগতে এই অসম তৃণমূল কংগ্ৰেছ দলৰ পৰা পৰিত্যাগ কৰিছে আৰু এই মুহূৰ্তত কথা পাতিবলৈ ৰিপুণ বৰা ডাঙৰ আমাৰ লগত উপস্থিত। দাদা, আপোনাক নমস্কাৰ জনাইছো। ধন্যবাদ। হয়, ময়ো আপোনালোকক ধন্যবাদ জনাইছো। দাদা, আপুনি অসম তৃণমূল কংগ্ৰেছৰ পৰা পৰিত্যাগ কৰিলে, কি কাৰণে পৰিত্যাগ কৰিবলগীয়া হ'ল অকণমান জনাওকচোন। পদত্যাগটো অন্য কাৰণ একো নাইকিয়া, মই মোৰ অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জী বা নেশ্যনেল জেনেৰেল ছেক্ৰেটাৰী অভিষেক বেনাৰ্জী বা তৃণমূলৰ কোনো ৰাষ্ট্ৰীয় নেতা কাৰো ওপৰত মোৰ কোনো বিদ্বেষ নাই, কাৰো ওপৰত মোৰ কোনো বেয়া ভাৱ নাই। আৰু বৰঞ্চ মই মমতা বেনাৰ্জীক খুব গভীৰ ৰেচপেক্ট কৰোঁ, সন্মান কৰোঁ। আৰু তেখেতৰ নেতৃত্বৰ প্ৰতি আকৰ্ষিত হৈ মই তৃণমূলত যোগদান কৰিছিলোঁ, কাৰণ তেখেতে যিটো ধৰণে আপোচবিহীনভাৱে সুদীৰ্ঘকাল তেখেতে বিজেপিৰ লগত যুঁজিছে আৰু পশ্চিমবংগত তেওঁ বিজেপিক প্ৰতিহত কৰি ৰাখিছে। এই কথাত মই খুব আকৰ্ষিত হৈ মই 22 চনত মই তৃণমূল কংগ্ৰেছত যোগদান কৰিছিলোঁ। আৰু মোৰ সপোন আছিলে যে অসমতো আমি মমতা বেনাৰ্জীৰ দৰেই অসমতো আমি অসমৰ মানুহক সংগঠিত কৰি আমি বিজেপিৰ বিৰুদ্ধে যুঁজিম। কিন্তু কালক্ৰমত দেখা গ'ল, যদিও আমি বহুত ঠাইত সংগঠন কৰিলোঁ, কিছুমান জিলা কমিটিও আমি গঠন কৰিছোঁ, কিন্তু দেট ইজ নট এনাফ। মানে সামগ্ৰিকভাৱে অসমৰ ৰাইজে TMCটো অসমত গ্ৰহণ নকৰে। মমতা বেনাৰ্জীক ভাল পায়, সেইটো এটা বেলেগ কথা, কিন্তু তেওঁৰ দলটোক ভাল নাপায়। কিয় ভাল নাপায়? এইকাৰণে ভাল নাপায়, অন্য কাৰণে নহয়, যে অসমত এইটো সম্ভৱ নহয়, অসমত প্ৰযোজ্য নহয়। বেংগলত তেওঁলোকৰ ৰীতি নীতি কালচাৰ সকলো মিলিছে তৃণমূলৰ, বেংগলত এইটো বহুত ছাকচেছ হৈছে, কিন্তু সেইখিনি অসমৰ মানুহে ইয়াক গ্ৰহণ নকৰে। এইকাৰণে অসমৰ মানুহে তৃণমূলটো অসমত এটা বেংগলৰ আঞ্চলিক দল বুলি ভাবে। গতিকে বেলেগ এখন ৰাজ্যৰ আঞ্চলিক দল এটা আমাৰ অসমৰ মানুহে কেলৈ গ্ৰহণ কৰিব, বা আমাৰ অসমৰ আঞ্চলিক দলটোতো বেলেগ ৰাজ্যত গ্ৰহণ নকৰে। গতিকে এইটো হৈছে মেইন কথা, এইটো মেইন কথা। আৰু সেইকাৰণে অসমৰ মানুহে তৃণমূলটো ইয়াত গ্ৰহণ কৰা নাইকিয়া। আৰু মই তেতিয়া দেখিলোঁ যে ৰাইজে যদি এই দলটো গ্ৰহণ নকৰে, তেতিয়াহ'লে মই এইটো দলৰ প্লেটফৰ্মৰ পৰা মই কেনেকৈ বিজেপিৰ লগত যুঁজিম, মই যুঁজিব নোৱাৰিম। আৰু সেইকাৰণে মই সিদ্ধান্ত ল'লোঁ যে এইটো দলৰ পৰা পদত্যাগ কৰা, মই সেইকাৰণেহে সিদ্ধান্ত ল'লোঁ। কিন্তু ধৰক, আপুনি যোৱা দুবছৰ অসমত তৃণমূল কংগ্ৰেছৰ ধৰক একোৱেই নাছিলে, কিন্তু যথেষ্টখিনি আপুনি এটা সংগঠন বনাইছিলে, তাৰপিছত তাৎক্ষণিকভাৱে এই সিদ্ধান্ত ল'লে, লগত আপোনাৰ কিমানে সতীৰ্থ পদত্যাগ কৰিছে? এতিয়ালৈকে মোৰ লগত কেইবাগৰাকীও সতীৰ্থই পদত্যাগ কৰিছে, মই সংখ্যাটো ক'ব নোৱাৰোঁ, কিন্তু মই জনাত সৰহসংখ্যকেই কৰিব, কিন্তু পৰ্যায়ক্ৰমে কৰিব। এতিয়া সদ্যহতে আমাৰ কেইবাগৰাকীও জেনেৰেল ছেক্ৰেটাৰী, ধৰক গজেন্দ্ৰ প্ৰসাদ উপমান্য, অৰূপ জ্যোতি ভূঞা, জুলফিকৰ হুছেইন, আমাৰ ঘনকান্ত চুতীয়া তেখেত ট্ৰেজাৰাৰ, আৰু গৌৰীশংকৰ শৰণীয়া আমাৰ তেখেত উপসভাপতি, এইসকলেতো ৰিজাইন কৰিছে। লগতে আমাৰ তৃণমূল ইউথৰ সভাপতি মেহবুব আলী, তেখেতে ৰিজাইন কৰিছে, আৰু কেইবাগৰাকীও ছেক্ৰেটৰী আমাৰ ৰিজাইন কৰিছে, যেনেকৈ আপোনাৰ অৰূপ পলাশ দত্ত, অৰূপ দত্ত, ৰাজীৱ আলী, এনেকুৱাকৈ আমাৰ, আৰু মহিলাৰ এগৰাকী জেনেৰেল ছেক্ৰেটৰী ষ্টেটৰ পল্লৱী হাজৰিকা, আৰু ইউথৰ দুগৰাকী ভাইচ প্ৰেচিডেণ্ট ষ্টেটৰ পলাক্ষী দাস আৰু পিংকু আলী, এইসকলেও ৰিজাইন কৰিছে। সংগঠনটো আপুনি বনাইছিলে অসমত? নাই, মই সংগঠন বনাইছিলোঁ, কিন্তু মই হিচাপ কৰি দেখিলোঁ যিটো সংগঠন বনাইছোঁ এইটো এনাফ নহয়। মানে বিজেপিৰ লগত যুঁজিবৰ কাৰণে এইটো এনাফ নহয়। এটা সংগঠনটো কালিলেও থাকিব, কালিলেও মই যোৱাৰ পিছত তৃণমূল থাকিব, বা হয়তো দুটা মানুহেও এটা পাৰ্টিটো চলাই থাকিব পাৰে, কিন্তু সেইটোৱেতো চাপি আমাৰ লক্ষ্যটো কি? লক্ষ্যটো হৈছে আমি বিজেপিক প্ৰতিৰোধ কৰিব লাগে। গতিকে আমি যদি তৃণমূলত থাকোঁ আৰু অনাগত দিনত 26-ত যদি আমাৰ যদি এলায়েন্স নহয়, আমি তৃণমূলৰ পৰা প্ৰাৰ্থী থিয় কৰাম। প্ৰাৰ্থী থিয় কৰালে ইটো বিজেপিক সহায় কৰিব, এইটোতো বিজেপিক সহায় কৰিব, কংগ্ৰেছৰ ভোট কাটিব বা বিৰোধীৰ ভোট কাটিব, বিজেপিক সহায় কৰিব। গতিকে এই কথাবিলাকো মই চালোঁ চিন্তা। এই কথাটো কওঁতে মোৰ কথা মনত পৰিছে, যোৱা লোকসভা নিৰ্বাচনত কিন্তু আপোনালোকে 4 জন কেণ্ডিডেট দিছিলে। লোকসভা নিৰ্বাচনত আমি দিছিলোঁ, হয়, 4 জন। আমাৰ
সেইটো এটা আমি অনিচ্ছাৰ বিৰুদ্ধে আমি দিবলগা হৈছিলে, কাৰণ সেইকাৰণে দিবলগা হৈছিল যে তেতিয়া গোটেই ভাৰতবৰ্ষতে এনেকুৱা হৈছিলে যে ক'ৰবাত ক'ৰবাত দুই এখন ৰাজ্যত যিহেতু এলায়েন্সটো হোৱা নাছিলে, নোহোৱাৰ কাৰণেই আমি দিছিলোঁ। কিন্তু সেইটোৰ পৰাই শিক্ষা ল'লোঁ, সেইটোৰ পৰাও এটা আমি শিক্ষা পালোঁ যে এনেকুৱাকৈ যদি আমি কৰোঁ তেতিয়াহ'লে সি বিজেপিকহে সহায় কৰিব, আচল লক্ষ্য আমাৰ উপনীত হ'ব আমি নোৱাৰিম। গতিকে সেইকাৰণেও মই ভাবিলোঁ যে তৃণমূলৰ পৰা সেইকাৰণে পদত্যাগ কৰিলোঁ। হয়, এইখিনি মই দৰ্শকক জনাওঁ যে গহপুৰ বিধানসভা সমষ্টিৰ পৰা ক্ৰমাগত দুবাৰ অসম বিধানসভালৈ নিৰ্বাচিত হোৱা ৰিপুণ বৰাই তেখেতে শিক্ষামন্ত্ৰীৰ দায়িত্ব আছিলে, পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰীও আছিলে, পৰৱৰ্তী সময়ত তেখেতৰ সহধৰ্মণী মণিকা বৰা গহপুৰৰ পৰা বিধায়িকা হৈ আহিছিলে। গতিকে তিনিটাৰ টাৰ্ম বুলি ক'লোঁ তেখেতসকলৰ পৰিয়ালৰ, আৰু তাৰপিছত ৰাজ্যসভা সাংসদ আছিলে ছবছৰৰ বাবে। গতিকে আমি এনেধৰণেও গম পাইছোঁ যে APCCৰ পৰা বা AICCৰ পৰা যে ৰিপুণ বৰা অচিৰেই জাতীয় কংগ্ৰেছ দললৈ উভতি যাব, মানে ঘৰৰ পলিটিচিয়ান আকৌ ঘৰলৈ উভতি আহিব। গতিকে মই তেখেতৰ মুখেৰে জানিব পাৰিছোঁ, দাদা এতিয়া আকৌ কংগ্ৰেছত যোগদান কৰিব নেকি আপুনি? এই কথাটো এতিয়ালৈকে মোৰ পিনৰ পৰা একো সিদ্ধান্ত হোৱা নাই, আৰু এইটো এটা ইমান মানে ঘপককৈ লোৱা সিদ্ধান্ত নহয়, এইটোৰ ওপৰত যথেষ্টখিনি আলোচনা বিলোচনা হ'ব লাগিব নোডাউট। গতিকে সেইকাৰণে আৰু চাবলৈ গ'লে কংগ্ৰেছলৈ ঘূৰি যোৱা কি, মইতো কংগ্ৰেছতে আছোঁ বুলি ক'ব পাৰি চাবলৈ গ'লে, কাৰণ মই তৃণমূলত আহিছিলোঁ যদিও একেটা আদৰ্শতে আছোঁ, আদৰ্শ আমাৰ একেটাই। আৰু চাবলৈ গ'লে কংগ্ৰেছ এজোপা গা গছ, আৰু এই গছৰ দুটা ঠাপ, এটা হৈছে NCP নেশ্যনেলিষ্ট কংগ্ৰেছ পাৰ্টি, আৰু আনটো হৈছে TMC তৃণমূল কংগ্ৰেছ পাৰ্টি। গতিকে চাবলৈ গ'লে মই কংগ্ৰেছতেই আছোঁ বুলি ক'ব পাৰি এক প্ৰকাৰে। যি কি নহওক, মই কংগ্ৰেছ দললৈ, ভাৰতীয় জাতীয় কংগ্ৰেছলৈ ঘূৰি যোৱাৰ বিষয়ে আজি মই একো ক'ব নোৱাৰোঁ, এই সিদ্ধান্ত আজি মই ল'বও নোৱাৰোঁ, আৰু এইটোৰ ওপৰত বিশদভাৱে আলোচনা কৰিব লাগিব। কিন্তু মই এটাই ক'ব পাৰোঁ আপোনালোকক, কংগ্ৰেছলৈ যাওঁ বা নাযাওঁ, বেলেগ পাৰ্টিত যাওঁ বা নাযাওঁ, মই BJPৰ বিৰুদ্ধে যিখন যুঁজ, এই যুঁজৰ এগৰাকী অংশীদাৰ হৈ মই কাম কৰি যাম। শেষত মই ভাবিছোঁ যে মাজতে এনেকুৱা আছিলে যে পশ্চিমবংগৰ পৰা অসমলৈকে আলু ভৰ্তি ট্ৰাক আহিব দিয়া নাছিলে, বা এতিয়া মমতা বেনাৰ্জীয়ে অসমক চেলেঞ্জ কৰিছিলে, এনেধৰণৰ কথা বতৰাই অসম বিৰোধী কথা বতৰাই আপোনাৰ মনত দুখ দিছিল নেকি? নাই, সেইখিনি কথা ইয়াত নাহে, সেইখিনি সেইটো লৈ পেলাই হোৱা নাই। সেইবিলাক হৈছে সৰু সৰু কিছুমান কথা, তেনেকুৱা মানে ডেলিবাৰেটলি কৰা কথা নহয়। আৰু তেওঁ সিদিনা যিটো তেওঁ যিটো কথা মন্তব্য দিছে, সেইটো তেওঁ অসমক উল্লেখ কৰি নহয়, যে যদি তেওঁ কৈছে বেংগলত যদি BJPয়ে জুই জ্বলায় তেতিয়াহ'লে এই জুয়ে অকল অসমেই নহয়, তেওঁ উত্তৰ পূৰ্বাঞ্চল বা ভাৰত বা আনকি দিল্লীতো জ্বলিব বুলি কৈছে। অৰ্থাৎ তেওঁ সেইটো বিৰোধীৰ কথাটো কৈছে, যে বিৰোধীক যদি আপোনালোকে এনেকুৱাকৈ যদি গণতন্ত্ৰ ধ্বংস কৰে, তেওঁ সেইটোহে বুজাব খুজিছে, যদি গণতন্ত্ৰ আপোনালোকে ধ্বংস কৰে ইয়াৰ পৰিণাম মোদীয়ে দিল্লীতো ভুগিব লাগিব বুলি তেওঁ কৈছে, উত্তৰ পূৰ্বাঞ্চলতো অসমতো ভুগিব লাগিব, বা বিভিন্ন ৰাজ্যৰ কথা কৈছে। হয়, এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। থেংক ইউ। এয়া আছিলে ৰিপুণ বৰা, অসম তৃণমূল কংগ্ৰেছৰ পৰা তেখেতে পদত্যাগ কৰিছে। মই পুনৰাই কৈছোঁ যে তেখেত গহপুৰ সমষ্টিৰ জনপ্ৰতিনিধি আছিলে, প্ৰাক্তন ৰাজ্যসভাৰো সাংসদ আছিলে, শিক্ষামন্ত্ৰী আছিলে, পঞ্চায়ত গ্ৰামোন্নয়ন মন্ত্ৰী আছিলে, এগৰাকী অভিজ্ঞ ৰাজনৈতিক নেতা। তেখেতক মমতা বেনাৰ্জী অসম তৃণমূল কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব দিছিলে, কিন্তু আজি দেওবাৰ দিনটোত পুৱাই তেখেতে এই সিদ্ধান্ত ল'লে। তেখেতে সামূহীয়াভাৱে বা বহু তেখেতৰ সতীৰ্থ লগত লৈ আজি তৃণমূল কংগ্ৰেছৰ পৰা পদত্যাগ কৰিলে। তেখেতে মুখেৰে ক'ব বিচৰা নাই যদিও আমি আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে অচিৰেই ৰিপুণ বৰাই তেখেতৰ সমৰ্থকসহ তেখেতে হয়তো নতুন দিল্লী হওক বা গুৱাহাটীতে হওক জাতীয় কংগ্ৰেছত যোগদানৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আপোনালোকে চাই থাকিব News18 অসম নৰ্থ ইষ্ট, আমি প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক জনাই থাকিম। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।